মুর্দাবাদ ছয় জনগোষ্ঠী জিন্দাবাদ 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 আমার দাবি মানিব লাগিব মানিব লাগিব আমার দাবি মানিব লাগিব মানিব লাগিব Hello friends, you are watching the view of Rangapura, view of Rangapura, view of Rangapura. So, আমি বিগত দিনৰ পৰা আমি আশা কৰি আছো যে আমাৰ জনজাতি কাৰণ দিব বুলি কিন্তু আজিও দিব লাগিছে এতিয়ালৈকে কোনো আমাক দেখিয়ে পোৱা নাই বা শুনিয়ে পোৱা নাই যে আমাৰ জনজাতি কাৰণে কি সিদ্ধান্ত ল'লে আমি আমাৰ আদিবাসীসকলে গোটেইকেইটা আমি তীব্ৰ ভাষাতে বৰ্ণনা দি আছোঁ যে আমাৰ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক আমি কেতিয়াও ছাপোৰ্ট নকৰোঁ যিহেতু আমাৰ কিমান দিনৰ পৰা আমাক কৈ আছে যে নাই আমি জনগোষ্ঠীৰ কাৰণে দিব জনগোষ্ঠী কৰিব লাগে কিন্তু এতিয়ালৈকে দিয়া নাই কাৰণটো কি আমি কি বেলেগ জেগাৰ পৰাতো অহা নাই আমি অসমৰে মানুহ অসমৰ মানুহ যদি আমাক যদি নিদিয়ে তেতিয়াহ'লে আমি ক'ত যাম আৰু কি কৰিম আমাৰ এইটোৱে আশা আছে যে আমাক অতি সোনকালে আমাক এই আজি যি কেন্দ্ৰীয় কেবিনেট আহিলে ইতিমধ্যে আমি গম পাইছোঁ যে আমাৰ দীৰ্ঘদিনীয়া যি দাবী জনজাতিকৰণৰ যি দাবী আছে সেই দাবী আজিও এই কেবিনেট মিটিঙত নাহিলে আৰু ইয়াৰ জৰিয়তে আমি এটা কথা বুজি পাইছোঁ যে কি বিজেপি কি কংগ্ৰেছ চৰকাৰে সকলো সময়তে কিন্তু আমাৰ চাহ জনগোষ্ঠী আদিবাসী তথা বিভিন্ন যি আমাৰ ছয় জনগোষ্ঠীৰ যি দীৰ্ঘদিনীয়া দাবী আছে সেই দাবীৰ প্ৰতি কিন্তু এতিয়াও কাণখাৰ নাই আৰু আমাক গুৰুত্ব দিয়া নাই আৰু এই ক্ষেত্ৰত আমি অসম চাহ জনজাতি ছাত্ৰী ছাত্ৰ হিচাপে আমি সকীয়াই দিব বিচাৰিছোঁ যে এনেধৰণৰ যদি নীতি আদৰ্শ যদি চৰকাৰৰ তথা বিভিন্ন ৰাজনৈতিক দলৰ চলি থাকে তেতিয়াহ'লে আমি ইয়াৰ কিন্তু প্ৰত্যুত্তৰ কিন্তু আমি নিশ্চিত দিম আৰু আমি এটাই কথা ক'ব বিচাৰিছোঁ যে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চবকা চাথ চবকা বিকাশ ক'ব নাৰালৈ যিহেতু শাসনত আহিছে আৰু শাসনত অহাৰ পিছতেই আমাৰ এতিয়া চাহ জনগোষ্ঠী আদিবাসী লোকসকলৰ কাৰণে কি কৰিছে আজি যি দীৰ্ঘদিনীয়া দাবী যি জনজাতিকৰণৰ দাবী আছিল সেই দাবীকে পূৰণ কৰিব পৰা নাই আমাৰ কি সেই ক্ৰাইটেৰিয়া ফুলফিল নকৰে নেকি আমি আমাৰ ক্ৰাইটেৰিয়া ফুলফিল কৰে আমি অসমৰ মানুহ আমি ভাৰত দেশৰ মানুহ হয় আৰু ভাৰত দেশৰ নাগৰিক হয় সেই হিচাপে আমাৰ ৰাইটছ আছে আমাৰ অধিকাৰ আছে আমাৰ জনজাতিকৰণৰ অধিকাৰ আছে সেই অধিকাৰ দিয়াত কিন্তু বিজেপি চৰকাৰে ব্যৰ্থ হৈছে আমি বিজেপি চৰকাৰক কঠোৰ সমালোচনা কৰিছোঁ আৰু সকীয়াই দিব বিচাৰিছোঁ যাতে এনেধৰণৰ ৰাজনীতি আমাৰ চাহ জনগোষ্ঠীৰ ওপৰত নকৰে অন্যথা জয়জয়তে ইংৰাজী নৱবৰ্ষতে আৰম্ভণিতে আমি কমতাপুৰ এটা অসমবাসী গাইছিলোঁ শোণিতপুৰ কৃষ্ণপুৰ প্ৰকল্পৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ চাওক 2014 চনৰ নিৰ্বাচনৰ প্ৰাকখনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নাগৰিক সভাত তেওঁ স্পষ্টভাৱে কৈছিল যে আমি চৰকাৰলৈ আহিলে আমি ছমাহৰ ভিতৰত অসমৰ ছয় জনগোষ্ঠী গ্ৰহণ কৰিম কিন্তু দেখা পোৱা গ'ল যে আজিৰ যিটো আমাৰ চিভিলৰ সিদ্ধান্ত ছয় জনগোষ্ঠী জিন্দাবাদ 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 আমাৰ দাবী মানিব লাগিব মানিব লাগিব জিন্দাবাদ জিন্দাবাদ আগ্রাসর জিন্দাবাদ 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 আতা লো